애작 보킬 가거리 당 허스트 번겐 지원 얼간 박전을 떼널 가란 밥 비스프런 알타르티선 아깝게 버타해 개볼 주의하를 도와 주아버서를 메이마할 거더나이야 এই ঘটনাই বিরূপ প্রভাব পেলাইছিল প্রকৃতির উপরতো তিনিচুকীয়া জেলার এইখন মাগুরি মতাপুং বিললৈকো ভাবুকি আনিছিল বিস্ফোরণটোৱে কিন্তু এজাক বিদেশী অতিথির আগমনে পুনৰ জীৱনৰ গান গোৱালে প্রকৃতির অনুপম সৃষ্টি এই মেণ্ডাৰিন ডাক আহিছে মাগুরি মতাপুং বিললৈ ১২০ বছৰৰ পিছত উত্তৰ আমেরিকাৰ পৰা বিলখনলৈ আহিছে এই জাক পক্ষী শেহতীয়াকৈ বিলখনত মানে যিটো মেণ্ডাৰিন ডাক বুলি আমি কয় এটা উত্তৰ আমেৰিকাৰ পৰা এটা বিশেষ প্ৰজাতিৰ হাঁহ আমাৰ বিলখনত প্ৰদৰ্শন কৰিছে আমি ইতিমধ্যে আমাৰ বিলখনত এই হাঁহটো লৈ যথেষ্ট চৰ্চা হৈছে আৰু বিভিন্ন ধৰণৰ পৰ্যটকৰ এটা ভিৰ কৰা পৰিলক্ষিত হৈছে বিলখনত আমিও আমাৰ সামৰ্থ্য অনুসৰি পৰ্যটকসকলক সহায় সহযোগ কৰিবলৈ আমি সদায় সাজু আছোঁ প্ৰতি বছৰে মাগুৰি মতাপুং বিললৈ বিশ্বৰ বিভিন্ন স্থানৰ পৰা আহে জাক জাক পৰিভ্ৰমী চৰাই এইবাৰো আহিছে কিন্তু সকলোৰে দৃষ্টি কাঢ়িছে এই মেণ্ডাৰিন ডাকে হেঙুল হাইতাল বুলাই অতি চেনেহেৰে যেন প্ৰকৃতিয়ে সজাই তুলিছে এইবিধ পক্ষীক ১৯০২ চনত শেষবাৰৰ বাবে এই মেণ্ডাৰিন ডাক আহিছিল বিলখনলৈ এইবাৰ যেন প্ৰকৃতিয়ে ধ্বংস কৰা বিলখনলৈ আশীৰ্বাদ হৈ আহিল এইবিধ পক্ষী ডুমডুমাৰ পৰা সুজিত দেৱৰ ৰিপৰ্ট প্ৰাগ নিউজ